ইয়াতে কেনিষ্টাৰ আগবঢ়াই দিছোঁ অন্তৰা ইয়াতে আপোনাৰ ষ্ট'ৰ ইয়াতে ষ্ট'ৰবিলাক ৰখা হয় ষ্ট'ৰবিলাক কেনিষ্টাৰ ৰখা হয় আৰু তৈয়াৰ কৰিব গ'লে একটু মাছ দি একদম আপোনাৰ এইটো লগত থাকিবই লাগিব কেন ষ্ট'ৰ প্লাছ আৰু লগত ৰাখিব লাগিব টুলছ হিচাপে গান সেয়াই গান পাওঁ তাতে চিপডাল ইয়াতে আপুনি ৰাখিব লাগিব এডাল গান হয় তৈয়াৰ কৰিব লগা হ'লে গান ৰাখিব লাগিব টুলছ হিচাপে আৰু চিট ৰাখিব লাগিব চিট সেইডাল চাওক চিট আৰু ৰাখিব লাগিব লগত তৈয়াৰ কৰিব লগা হ'লে আজিকালি নিয়ম কি গভৰ্ণমেণ্টৰ মানে কি ট্ৰেকিং কৰিব লাগে আপুনি যিমানটা গৰু এয়া কৰে তাৰে ট্ৰেকিং এটা কাণত পিন্ধাব লগা হয় সেইবিলাক গুৰবিলাকৰ ট্ৰেকিং কৰিব লগা হয় আৰু লগতে ইয়াতে আপোনাৰ আছে এনিমেল হেল্থ কাৰ্ড ইয়াতে আপোনাৰ ইয়াত আছে আপোনাৰ ইয়াতে আপোনাৰ নামটো ভৰাব লাগিব এনিমেলৰ টেগ এনিমেলৰ আপোনাৰ টেগ নাম্বাৰটো ইয়াতে ভৰালে কিৰবিড লোকেল নে জাৰ্চি নে এক্সেপ্ট নে চাহিবল ইয়াতে ভৰাব লাগিব ইয়াতে বয়সটো ভৰাব লাগিব এজ আৰু পেৰিটি কিমান মানে কিমানটা বাচ্চা অলৰেডি জন্ম দিছে গৰুজনী তাৰে তাতে কেলভিনবোৰ তাৰ কিমানটা বাচ্চা জন্ম অলৰেডি হ'ল পেৰিটি তাতে লিখিব লাগিব আৰু ইয়াতে আপোনাৰ অনাৰ নেম লিখিব লাগিব অনাৰ আৰু ইয়াতে এড্ৰেছটো ইয়াতে আপোনাৰ কণ্টেক্ট নাম্বাৰ অনাৰজনৰ ইয়াতে আপোনাৰ আপোনাৰ কোনে কৰিছে এআইটো এআইজনৰ যোনে এআই ছাৰ্ভিচ কৰিছে এআই ছাৰ্ভিচ যোনে দিছে তেখেতৰ নামটো ইয়াতে ডেট আৰু ইয়াতে কণ্টেক্ট নাম্বাৰ ইয়াতে ছিগনেচাৰ ইয়াতে আপোনাৰ সকলোবোৰ লিখা আছে ইনফৰ্মেশ্যনবোৰ লিখা আছে আপোনাৰ ইয়াতে যিজনী গৰু আমি এআই কৰিলোঁ তাৰে হেৰি আছে নেকি চাইছে মানে আপোনাৰ মেচাইটিছ কিবা লেমিনেছ বেমাৰজাতীয় কিবা আছে নেকি চাইছে নাই এইটো বস্তু ৰাখিবই লাগিব তাতে ইয়াতে এনিমেল হেল্থ কাৰ্ড আৰু ইয়াতে লগত আমি যে এইবিলাক এআই কৰোঁ ট্ৰেকিং যে কাম পিন্ধাব লগা হয় গৰুবিলাকক ইয়াতে আপোনাৰ দেখুৱাইছোঁ এইটো হয় ইয়াতে এআই টেক আৰু লগতে টুলছ হিচাপে ইয়াতে আপোনাৰ এআই টেকৰ কাণফুলিটো তাৰপিছত আপোনাৰ ইয়াতে ট্ৰেকিং কৰা যায় গৰুবিলাকৰ ইয়াতে চাই থাকক এইটো আপোনাৰ এইটো ভৰা হৈছে এনেকৈ গৰুবিলাকৰ ট্ৰেকিং কৰা যায় ইয়াতে ইয়াৰ পৰা থাকিবই লাগিব চেপেনা পাত ট্ৰেকিং ট্ৰেকিং হেৰিটো ট্ৰেকিং মেচিনাৰীটো আৰু লগতে আমি তৈয়াৰ কৰিব যাওঁতে লগত থাকিবই লাগিব ফৰ্চেপ কাৰণ ফৰ্চেপ থাকিলে আপুনি কেনৰ পৰা ভিতৰৰ পৰা ইয়াত ইয়াৰ পৰা আপুনি ধুনীয়াকৈ ষ্ট'ৰবিলাক দাঙিব পাৰিব কেঁচি হওক বা ফৰ্চেপ থাকিবই লাগে লগত টুলছ হিচাপে আৰু ইয়াতে আপোনাৰ চিমেণ্ট ষ্ট'ৰ আছে কেনিষ্টাৰডালৰ ভিতৰত ইয়াতে গবলেট এইটো হয় গবলেট ওচৰলৈ আনাখন এইটো গবলেট হয় এইটো গবলেট হোৱাইট কালাৰটো ইয়াতে আপোনাৰ জাৰ্চি আৰু এইট চেফৰ চিমেণ্ট ষ্ট'ৰ ৰখা হৈছে টুলছ হিচাপে এইখিনি ৰাখিব লাগিব আৰু লগতে আমি যেতিয়া এয়াৰ কৰিব যাওঁ এইটো পিন্ধি যাব লগা হয় চেফটিকেনে পিন্ধা হয় আৰু টুলছ হিচাপে এইখিনি বস্তু ৰাখিব লাগে লগত আৰু প্লাছ আমি যে এয়া কৰিব যাওঁ ইয়াতে ছাৰ্ভিচ দিব যোৱাৰ সময়ত টুলছ হিচাপে এইখিনি লৈ যোৱা লগত হয় তাৰ পৰা ইয়াতে আমি ইয়াতে ৰাখোঁ থাকিলে আহা ইয়াতে সৰু কেন্দ্ৰত আমি যে ইয়াতে সৰু কেন্দ্ৰ আমি ইয়াতে গেছবিলাক ভৰাওঁ কাৰণ ইয়াতে আমি গোটেই ষ্ট'ৰখিনি ইয়াতে ৰখা যায় পুৰা 90 ডিগ্ৰী চেলচিয়াছত থাকে নাইট্ৰজেন গেছ ইয়াত ৰাখি এইটো গেছ ইয়াৰ পৰা কনভাৰ্ট কৰি ইয়াতে লৈ লোৱা হয় আৰু ইয়াতে ছাৰ্ভিচ দিব যোৱাৰ সময়ত এইটো ৰখা হয় আৰু ইয়াৰ পৰা কনভাৰ্ট কৰি এইটো 30 লিটাৰ কেন হয় এইটো আৰু 3 লিটাৰ কেন হয়